Batat lagi tangannya. Pari sana. Okali jo bondoy. Last last ke guys. Ekhala sajo. Okali jo bondoy. Batat lagi pale. সবে জানে কিন্তু অকমান গাবলৈ লাজ কৰিছে হয়নে অনুষ্ঠানবিলাক কৰিবলৈ গ'লে একাংশ ৰাইজে খুব ধুনীয়াকৈ আমাৰ লগত সহায় সহযোগ কৰি থাকে আৰু একাংশই নাচিও থাকে একাংশই ধুনীয়াকৈ হাত খাবতি হাঁহিও থাকে কিন্তু কিছুমান দৰ্শক থাকে যোনে একো নকয় চুপচাপকৈ চাই থাকে আমি বুজিয়ে নাপাওঁ যে ভালেই পাইছেনে বেয়াই পাইছেনে টোপনি ধৰিছেনে ভোক লাগিছে ন তেনেকুৱা হয় বাৰু নোহোৱা নহয়